নমস্কার, আজিৰ ভিডিঅ'ৰ প্ৰশ্নকেইটা আপোনালোকৰ দেখাত টান যেন লাগিব, কিন্তু একেবাৰে সহজ পদ্ধতিত মই বুজাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তেন্তে প্ৰথম প্ৰশ্নটো আজি চাওঁ আমি। প্ৰথম প্ৰশ্নটো কি দিয়া আছে, এটা শ্ৰেণীত 70% ছাত্ৰ ছাত্ৰী উপস্থিত আছে আৰু 90 ছাত্ৰ ছাত্ৰী অনুপস্থিত আছে, মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান? ইয়াতে দিয়া আছে 70% ছাত্ৰ ছাত্ৰী উপস্থিত আছে আৰু 90 অনুপস্থিত আছে, তেন্তে মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা ওলাব লাগে। 70% যদি ইয়াতে উপস্থিত আছে, আমি এনেকৈ ক'ব পাৰোঁ 70% ছাত্ৰ উপস্থিত আছে ছাত্ৰ ছাত্ৰী, তেন্তে অনুপস্থিত ছাত্ৰ ছাত্ৰী কিমান শতাংশ হ'ব? যদি 70% উপস্থিত আছে তেন্তে অনুপস্থিত কিমান হ'ব? 30%। যিহেতু টোটেল আমি টোটেল মুঠ ছাত্ৰ ছাত্ৰী 100%, যিকোনো বস্তুৰ যিটো মুঠ বা টোটেল থাকে সেইটো সদায় 100% হয়। গতিকে যদি উপস্থিত থাকে 70%, তেন্তে অনুপস্থিত কিমান শতাংশ থাকিব? 30%। কিন্তু ইয়াতে কি দিয়া আছে, 90 ছাত্ৰ ছাত্ৰী অনুপস্থিত আছে, গতিকে 30%ৰ ভেলু কিমান হ'ব? 30% ইকুৱেল টু আমি কি লিখিব পাৰোঁ? 90, কাৰণ 30% অনুপস্থিত আছে আৰু 30% মানে ইয়াতে কি দিয়া আছে, 90 ছাত্ৰ ছাত্ৰী, গতিকে 30% ইকুৱেল টু আমি কি লিখিব পাৰোঁ? 90। গতিকে 30% যদি 90 হয়, 1% কিমান হ'ব? কম হ'ব, কম হ'লে কি হয়, হৰণ হয়, গতিকে 90/30 এইটো হ'ব 1%। আমাক কিমান লাগে, মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা লাগে, গতিকে 100% মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কি 100% হয়, গতিকে 90/30 বেছি হ'ব, গতিকে 100 হ'ব। 0 কাটি দিলে 3ৰে 9 কাটিলে 3 বাৰ যাব, গতিকে 3 × 100 কিমান হ'ব? 300 হ'ব। 70% যদি ছাত্ৰ ছাত্ৰী উপস্থিত থাকে তেন্তে অনুপস্থিত ছাত্ৰ ছাত্ৰী কিমান হ'ব? 30%, 30%, আৰু 30%ৰ ভেলু কিমান দিয়া আছে? 90। 30% যদি 90 হয়, 100% কিমান হ'ব? 90/30, গতিকে 100% কিমান হ'ব? ইয়াতে 100ৰে পূৰণ দিব লাগিব, যিহেতু 1%ৰ ভেলু কম হ'ব, গতিকে ইয়াতে হৰণ হৈছে, আৰু 1%তকৈ 100% বেছি হ'ব, সেইকাৰণে ইয়াতে 100টো পূৰণ দিয়া হৈছে। কটাকটি কৰিলে আমি কি পাম? 300, গতিকে মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা আমি কিমান পাম? 300 জন। পিছৰ প্ৰশ্নটোত দিয়া আছে, এটা পৰীক্ষাত এজন ছাত্ৰই 25% নম্বৰ পায় আৰু 30 নম্বৰৰ কাৰণে অনুতীৰ্ণ হয়, অন্য এজন ছাত্ৰই 40% নম্বৰ পায় আৰু 60 নম্বৰ বেছিকৈ পাই উত্তীৰ্ণ হয়, পৰীক্ষাৰ মুঠ নম্বৰ কিমান আছিল? ইয়াতে দিয়া আছে, এজন ছাত্ৰই 25% নম্বৰ পায়, 25% নম্বৰ পালে তেওঁ কি হয়, 30 নম্বৰ ফেইল কৰে, অৰ্থাৎ পাছিং মাৰ্ক যিটো হয় তাতকৈ 30 নম্বৰ কম পায়, 30 নম্বৰৰ কাৰণে তেওঁ অনুত্তীৰ্ণ হয়। আৰু এজন ছাত্ৰ আছে, আন এজন ছাত্ৰ, তেওঁ 40% নম্বৰ পায় কিন্তু তেওঁ 60 নম্বৰ বেছি পায়, যিটো পাছিং মাৰ্ক আছে তাতকৈ 60 নম্বৰ বেছি পায়। তেন্তে কি ওলাব লাগে, মুঠ নম্বৰ কিমান আছিল ওলাব লাগে? মুঠ নম্বৰ মই কৈছোঁ আগতে, যিকোনো বস্তুৰ টোটেল বা মুঠ বা সম্পূৰ্ণ কি হয়, সেইটো 100% হয়, গতিকে 25% নম্বৰ পালে কি হয়, 30 নম্বৰ কম পায়, আৰু 40% যদি নম্বৰ পায় তেন্তে তেওঁ পাছিং মাৰ্কতকৈ 60 নম্বৰ বেছি পায়, গতিকে 40 আৰু 25 ইয়াৰ ডিফাৰেঞ্চ কিমান? 40ৰ পৰা 25 গ'লে আমি কিমান পাওঁ? 15, গতিকে 15% যিটো হয় সেইটো কাৰ সমান হ'ব? 25% যদি পায় তেওঁ 30 নম্বৰৰ কাৰণে ফেইল কৰে, আৰু 40% যদি পায় 60 নম্বৰ বেছি পায় তেওঁ পাছিং মাৰ্কতকৈ, গতিকে এই দুটাৰ মুঠ কিমান হ'ব? 90, গতিকে সেই মুঠ কিমান 15%ৰ ভেলু হ'ব। এইটো আমি কেনেকৈ পালোঁ, আমি যদি এটা লাইনত চাওঁ, এইটো যদি আমি পাছিং মাৰ্ক হয়, এইটো পাছিং মাৰ্ক হয়, এজন ছাত্ৰই 25% নম্বৰ পালে তেওঁ 30 নম্বৰ কম পায়, 30 নম্বৰ কম পায় তেতিয়া কি হয়, তেওঁ 25% নম্বৰ পায়, আৰু যদি 40% নম্বৰ পায় তেওঁ 40% মাৰ্ক পালে তেওঁ কি হয়, 60 নম্বৰ বেছি পায়, গতিকে 25ৰ পৰা 40লৈ কিমান? 15%, আৰু এইটো 30 পালে পাছিং মাৰ্ক হৈ যায় আৰু বাকী 60 নম্বৰ বেছি পাইছে, গতিকে টোটেল কিমান হ'ব? 90, গতিকে 25 আৰু 40ৰ মাজত যিটো পাৰ্থক্য সেইটো 15%, আৰু সেই 15%ৰ ভেলুটো কাৰ সমান হয়, 90ৰ সমান হয়, কাৰণ 25% পোৱাজনে আৰু 30 নম্বৰ পালে তেওঁ পাছ কৰিব, আৰু ইয়াৰে সমান পাবলৈ 40% পাবলৈ আৰু 60 পাব লাগিব, যিহেতু 40% পোৱাজনে পাছিং মাৰ্কতকৈ 60 মাৰ্ক বেছি পাইছে, গতিকে টোটেল কিমান হ'ব? 90, গতিকে 15%ৰ ভেলু আমি কি লিখিব পাৰোঁ? 90 লিখিব পাৰোঁ, গতিকে 15% যদি 90 হয় তেন্তে 1% কিমান হ'ব? কম হ'ব, কম হ'লে কি হয়, কাৰ কম হ'ব? 15%তকৈ 1%ৰ ভেলু কম, সেইকাৰণে এইটো হৰণ দিব লাগিব, আৰু আমাক কি লাগে, টোটেল লাগে, গতিকে সেইটো টোটেল মানে কি 100%, 100%ৰ ভেলু কিমান হ'ব? 1%তকৈ 100%ৰ ভেলু বেছি হ'ব, গতিকে সেইকাৰণে 100টো আমি কি দিম, ইয়াতে পূৰণ দিম, 15×90 কিমান হয়, 15×6×90 6, আৰু 100 পূৰণ দিলে কি পাম? 600, গতিকে নম্বৰ কিমান হ'ব? 600 নম্বৰৰ পৰীক্ষা হৈছিলে। পিছৰ কুৱেশ্যনটো দিয়া আছে, এজন মানুহে 10% লোকচানত এটা বস্তু বিক্ৰী কৰে, যদি তেওঁ আৰু 30 টকা বেছি দামত বস্তুটো বিক্ৰী কৰে তেন্তে তেওঁৰ 5% লাভ হয়, বস্তুটোৰ কিনা দাম কিমান? বস্তুটোৰ কিনা দাম ওলাব লাগে। ইয়াতে দিয়া আছে, এজন মানুহে 10% লোকচানত এটা বস্তু বিক্ৰী কৰে, 10% লোকচানত বিক্ৰী কৰে,
আৰু কি যদি তেও আৰু 30 টকা বেছি দামত বস্তুটো বিক্ৰী কৰে, যদি তেও 30 টকা জি দামত বিক্ৰী কৰিলে 10 শতাংশ লোকসান হয়, তাতকৈ যদি তেও 30 টকা বেছিকৈ বেছি দামত বিক্ৰী কৰে তেন্তে তেওঁৰ কি হয় 5 শতাংশ লাভ হৈ যায়। গতিকে 10 শতাংশ লোকসানৰ পৰা 5 শতাংশ লাভলৈ যাবলৈ কিমান পাৰ্চেণ্ট বৃদ্ধি হ'ল, এইটো মাইনাছ, গতিকে মাইনাছ 10ৰ পৰা প্লাছ 5লৈ আহিবলৈ কিমান কিমান পাৰ্চেণ্ট বৃদ্ধি হ'ল 15%। গতিকে 15%ৰ ভেলু কিমান হ'ব 30 হ'ব। কেনেকৈ হ'ল 10 শতাংশ লোকচানৰ পৰা 5 শতাংশ লাভলৈ আহিব লাগে, 10 শতাংশ লোকচানৰ পৰা 5 শতাংশ লাভলৈ আহিবলৈ কিমান পাৰ্চেণ্টৰ ডিফাৰেঞ্চ আহি যায়, 10 শতাংশ লোকচানৰ পৰা জিৰ' কৰিবলৈ 10 শতাংশ প্লাছ কৰিব লাগিব আৰু তাৰ লগত 5 শতাংশ যিহেতু লাভ হ'ল গতিকে সেই 5 শতাংশ বাঢ়ি যাব, গতিকে টোটেল হ'ব 15%। আৰু এইটো কেতিয়া হ'ল 30 টকা বেছি দামত বিক্ৰী কৰাৰ লগে লগে এইটো হ'ল, গতিকে 15%ৰ ভেলু আমি কি লিখিব পাৰোঁ 30। গতিকে 1%ৰ ভেলু কিমান হ'ব কম হ'ব, গতিকে কম হ'লে কি হয় হৰণ 30/15। আমাক কি লাগে 100%ৰ ভেলু লাগে, গতিকে এইটো 100%ৰ ভেলু ওলাবলৈ 100 কি কৰিব লাগিব ইয়াতে পূৰণ দিব লাগিব, 15 30ক দুবাৰ 2 আৰু 100 পূৰণ দিলে কি হ'ব 200, গতিকে বস্তুটোৰ কিনা দাম কিমান হ'ব 200, অপশ্যন দিয়া হ'ব ইয়াৰ এনচাৰ। যিহেতু যিকোনো বস্তুৰ টোটেল বা মুঠ সেইটো 100% হয় গতিকে কিনা দাম হ'ব 200। ইয়াতে কি হ'ল 10% লোকচানৰ পৰা 5% লাভলৈ আহিল, এজন মানুহে 10% লোকচানত বিক্ৰী কৰি 30 টকা যদি বেছি দামত বিক্ৰী কৰে তেন্তে 5% লাভ হৈ যায়, গতিকে 10% লোকচানৰ পৰা 5% লাভলৈ অহাৰ কাৰণে কিমান শতাংশ ডিফাৰেঞ্চ আহি গ'ল 15%ৰ ডিফাৰেঞ্চ আহি গ'ল, 10% মাইনাছৰ পৰা প্লাছ 5%লৈ আহিল, কাৰণ আমি লোকচানক মাইনাছ দিব পাৰোঁ আৰু লাভক আমি প্লাছৰে লিখিব পাৰোঁ, গতিকে 15% ইকুৱেল টু কিমান 30, কাৰণ 30 টকা বেছি দামত বিক্ৰী কৰাৰ লগে লগে 5% লাভ হৈ গ'ল, গতিকে 15% আমি কি লিখিব পাৰোঁ 30। 15% যদি 30 হয় 1% কিমান হ'ব 30/15, এইটো 15টো হৰণ হৈ যাব, আৰু 100% বা 100% কিমান হ'ব 100ৰে পূৰণ দিব লাগিব, এনচাৰ হ'ব অপশ্যন ডি 200। পিছৰ প্ৰশ্নটো কি দিয়া আছে, এজন মানুহে এটা বস্তু 230 টকাত বিক্ৰী কৰি 15% লাভ কৰে, 230 টকাত বিক্ৰী কৰিলে তেওঁৰ কিমান লাভ হয় 15%। বস্তুটোৰ কিনা দাম নিৰ্ণয় কৰা, কিনা দাম ওলাব লাগে, 15%ত বিক্ৰী কৰে আমি ধৰি ল'ব পাৰোঁ কিনা দাম 100% হয়, কাৰণ যিকোনো বস্তুৰ যিটো টোটেল হয় সেইটো 100% হয়, গতিকে 100% হ'ল বস্তুটোৰ কিনা দাম, 15% লাভ হ'ল, গতিকে টোটেল কিমান পাৰ্চেণ্ট হৈ গ'ল 115% হৈ গ'ল, 115% সমান কি লিখিব পাৰোঁ আমি 115% ইকুৱেল টু 230, যিহেতু এজন মানুহে এটা বস্তু 230 টকাত বিক্ৰী কৰিলে 15% লাভ হয়, গতিকে 15% লাভ হ'বৰ কাৰণে কিমান পাৰ্চেণ্ট হ'ল, কিমান পাৰ্চেণ্টৰ ভেলু হ'ব, 15% যিহেতু লাভ হৈছে গতিকে 100তকৈ 15 বেছি হ'ব, 115%ৰ ভেলু হ'ব, যদি 115%ৰ ভেলু 230 হয় তেতিয়া 1%ৰ ভেলু কিমান হ'ব 230/115, আমাক কিমান লাগে 100%ৰ ভেলু লাগে, যিহেতু কিনা দাম লাগে এইটো 100% হয়, গতিকে 230/115 কিমান হ'ব 100, এইটো কটাকটিকে আহিলে কিবা যাব 115 দুবাৰ যাব 2×100 কিমান হয় 200, গতিকে এনচাৰ হ'ব ইয়াৰে 200 অপশ্যনে হ'ব ইয়াৰ এনচাৰ। পিছৰ কুৱেশ্যনটো কি দিয়া আছে, 270 টকাত কোনো এটা সামগ্ৰী বিক্ৰী কৰিলে এজন মানুহৰ 10% লোকচান হয়, ইয়াতে দিয়া আছে লোকচান, 20% লাভ কৰিবলৈ তেওঁ সামগ্ৰীটো কিমান টকাত বিক্ৰী কৰিব লাগে, ইয়াতে 270 টকাত বিক্ৰী কৰিলে তেওঁ 270 টকাটো কাৰ ভেলু হ'ব, 270 টকাত বিক্ৰী কৰিলে 10% লোকচান হয়, গতিকে কিমান পাৰ্চেণ্টৰ ভেলু এইটো 90%ৰ ভেলু, যিহেতু কিনা দাম 100% হয়, 100%ৰ বস্তু এটা 10% লোকচানত বিক্ৰী কৰা মানে কিমান পাৰ্চেণ্টত বিক্ৰী কৰিলে তেওঁ 90%ত বিক্ৰী কৰিলে, 90%ৰ ভেলু হ'ব 270, গতিকে 1%ৰ ভেলু কিমান হ'ব 270/90, যিহেতু কম হ'ব 90%ৰ ভেলুতকৈ 1%ৰ ভেলু কম, গতিকে এইটো 90টো কি হ'ব হৰণ হ'ব। তাৰপিছত কিমান ওলাব লাগে 20% লাভ কৰিবলৈ তেওঁ সামগ্ৰীটো কিমান টকাত বিক্ৰী কৰিব লাগিব, 20% যদি লাভ হ'ব লাগে তাৰ মানে কিমান পাৰ্চেণ্টৰ ভেলু ওলাব লাগিব 120%ৰ ভেলু হ'ব লাগে ওলাব লাগিব, কাৰণ 100% কিনা দাম গতিকে 20% লাভ যদি কৰিব লাগে তেন্তে কিমান পাৰ্চেণ্টৰ ভেলু ওলাব লাগিব 120%ৰ ভেলু ওলাব লাগিব, গতিকে 120% ভেলু ওলাব লাগিলে এইটো 1% ভেলু এইখিনি 120% ভেলু ইয়াতকৈ বেছি হ'ব, গতিকে এইটো পূৰণ দিব লাগিব, 0-0 কাটিলোঁ আমি 9ৰে কিনিম কিমানবাৰ যাব 9×3=27, গতিকে 120 আৰু 3 যদি আমি পূৰণ দিওঁ কিমান হ'ব 12×3=37 আৰু এটা 0 আহিব, এনচাৰ হ'ব অপশ্যন এ 360। ইয়াতে দিয়া আছে 270টো কি কিমান পাৰ্চেণ্টৰ ভেলু, 10% লোকচানত বিক্ৰী কৰিলে 270 টকা আহে, গতিকে এইটো ভেলু হ'ব 90%, 90%ৰ ভেলু 270, গতিকে 1%ৰ ভেলু কম হ'ব হৰণ হৈ যাব, ওলাব লাগে কি 20% লাভ কৰিবলৈ তেওঁ সামগ্ৰীটো কিমান টকাত বিক্ৰী কৰিব লাগিব, গতিকে কিমান পাৰ্চেণ্টৰ ভেলু ওলাব লাগে 120%ৰ ভেলু ওলাব লাগে, গতিকে এইটো 120% ভেলু ওলাব লাগে 120ৰে পূৰণ দিব লাগিব,
এনসার আমি কি পাম 360 এনসার পাম। পিছৰ কোৱেশ্চনটো দিয়া আছে এটা নিৰ্বাচনত দুজন প্ৰতিদ্বন্দীৰ এজনে 60% ভোট পায় আৰু তেওঁ 400 ভোটত জয়লাভ কৰে। 60% ভোট পোৱাজনে 400 ভোটত জয়লাভ কৰে। মুঠ ভোটাৰৰ সংখ্যা ওলাব লাগে ইয়াতে মুঠ ভোটাৰৰ সংখ্যা কিমান ইয়াতে 60% যিজনে পায় তেওঁ 400 ভোটৰ ব্যৱধানত জয়লাভ কৰে। বিৰোধীয়ে যিমান ভোট পাইছে তাতকৈ তেওঁ 400 ভোট বেছি পাইছে। এতিয়া বিৰোধী তেওঁৰ এগেইনষ্টৰ যিজন আছে তেওঁ কিমান পাৰ্চেণ্ট ভোট পাব যদি 60% ভোট এইজনে পাইছে তেন্তে বাকীজনে কিমান পাৰ্চেণ্ট ভোট পাব 40% পাব কাৰণ টোটেল 100% হয়। গতিকে 60% আৰু 40% এই দুটা বিয়োগ কৰিলে আমি কিমান পাম 20% আৰু এই 20% কাৰ ভেলু হ'ব 400 হ'ব। এইটো কেনেকৈ আহিল যিহেতু দিয়া আছে নিৰ্বাচনত কি হয় এজনে 60% ভোট পায় আৰু তেওঁ 400 ভোটত জয়লাভ কৰে অৰ্থাৎ এগেইনষ্টত যিজন আছিলে যিজনে 40% ভোট পাইছে তেওঁতকৈ 400 ভোট তেওঁ বেছি পায়। গতিকে 60% পোৱাজনে 40% পোৱাজনতকৈ 400 ভোট বেছি পায়। গতিকে কিমান পাৰ্চেণ্ট হিচাপত কিমান বেছি পাইছে তেওঁ 20%। গতিকে যিহেতু 60-40 বিয়োগ কৰিলে আমি কি পাম 20% গতিকে 20%ৰ ভেলু কিমান হ'ব লাগিব 400 হ'ব লাগিব। গতিকে 20%ৰ ভেলু যদি 400 হয় 1%ৰ ভেলু কম হ'ব এইটো 0-0 কাটি দিলে কি হ'ব 20। গতিকে কিমান পাৰ্চেণ্টৰ আমাৰ ওলাব লাগে 100% ভেলু কি হ'ব 20×100 বেছি হ'ব গতিকে পূৰণ। গতিকে এনচাৰ কি হ'ব ইয়াৰে 2000 অপশন বি হ'ব ইয়াৰে এনচাৰ। বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু এনেধৰণৰ ভিডিঅ'ৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে। ধন্যবাদ।